সাত ছেকেণ্ডৰ এটা বিশেষ ভিডিঅ'। এই ভিডিঅ'টোৰ প্ৰতিটো ছেকেণ্ডেই অতিকৈ গুৰুত্বপূৰ্ণ। ৰেলেৰে যাত্ৰা কৰি আছে এজন ব্যক্তিয়ে আৰু ৰেলৰ গেটৰ সন্মুখত বহি তেওঁ মোবাইলেৰে ভিডিঅ' বনাই আছে আৰু তেতিয়াই হঠাৎ সংঘটিত হৈছে এই ঘটনা। আপুনি হয়তো বুজিব নোৱাৰিলে, তেতিয়াহ'লে এইবাৰ শ্লো মোশ্যনত এই আঠ ছেকেণ্ডৰ ভিডিঅ'টো চাওঁ। ভালকৈ যদি চাই দলঙৰ ওপৰত উঠি আছে এটা চোৰ আৰু এই চোৰটোৱে এডাল তাঁৰৰ ওপৰত এইদৰে বিপদ সংকুলভাৱে থিয় হৈ আছে। যেতিয়াই ৰেলখন ক্ৰমান্বয়ে চোৰটোৰ কাষলৈ আগবাঢ়ি আহিছে, চোৰ সাজু হৈছে চুৰি কাৰ্যৰ বাবে। ভিডিঅ' কৰি থকা ব্যক্তিজনৰ মোবাইলটো চোৰে এইদৰে থপিয়াইছে। কিন্তু ব্যক্তিজনৰ ভাগ্য ভাল আছিল যে চোৰে এই চুৰিকাণ্ড সংঘটিত কৰিব নোৱাৰিলে। কিন্তু কেমেৰাত বন্দী হ'ল এই চুৰি চলাবলৈ চেষ্টা কৰা সমগ্ৰ দৃশ্য। পুনৰবাৰ চাওক এই দৃশ্যটো, কিমান কম সময়ৰ ভিতৰত এই চোৰটোৱে এই ঘটনা কৰিবলৈ চেষ্টা কৰিছিল। এইবাৰ আহিছোঁ ঘটনাৰ স্থানকলৈ। এই ঘটনা সংঘটিত হৈছে বিহাৰৰ এটা প্ৰান্তত। এই যুৱকগৰাকীয়ে দলংখন দেখি বিহাৰৰ এই প্ৰান্তটোত ভিডিঅ' বনাইছিল আৰু তেতিয়াই চোৰে এইদৰে তেওঁৰ পৰা মোবাইল থপিওৱাৰ চেষ্টা কৰিলে। দেশৰ বিভিন্ন প্ৰান্তত এনেকুৱা চুৰিকাণ্ডৰ ঘটনা প্ৰায়ে সংঘটিত হৈ থাকে। হেল্ল' নমস্কাৰ, মই আজি হোজাইৰ পৰা মুম্বাইলৈ গৈ আছিলোঁ। সেই সময়ত বিহাৰ ৰাজেন্দ্ৰ নামৰ এখন পুল এখন দেখি মোৰ ভাল লাগিলে। সেই ভাল লগাৰ কাৰণে মই পুলখনৰ ভিডিঅ' এটা কৰিবলৈ বিচাৰিছিলোঁ। আৰু ভিডিঅ' কৰাৰ সময়ত এজন চোৰে মোৰ মোবাইলটো নিবলৈ বিচাৰিলে। মতলব সেই চোৰজন একেবাৰে মতলব পিলাৰ এটা ধৰি পেলাই একেবাৰে সাৱধানেৰে মতলব মোৰ হাতত একেবাৰে জোৰকৈ মাৰি দিলে। পিছত মই হাতত লাগিলে হাতত লগাৰ কাৰণে মই মোবাইলটো ভিতৰলৈ টানি আনিব পাৰিলোঁ। মই সকলোক এইটো কথা বুজাব বিচাৰোঁ যে মতলব এই চোৰবোৰৰ পৰা বাচি থাকিব লাগে আপোনালোকে। এনে চোৰৰ এই কাণ্ডৰ ফলত কেতিয়াবা কোনো লোকৰ মৃত্যু হ'ব পাৰে, কিয়নো চুৰি কৰিবলৈ অতি বেয়াকৈ থপিয়াই এইসমূহ চোৰে। ব্যুরো রিপোর্ট, টাইম ইট।